জুনবিল মেলা বহুত আগৰ পৰাই প্ৰচলিত, সকলোৱে জানে। আৰু আজি জনি ভাইগানা নাই, আজি সুপাৰ স্প্লেণ্ডাৰ লৈ আহিছো। চাওঁ আজি সুপাৰ স্প্লেণ্ডাৰৰ কিমান পাৱাৰ। মানুহজনক চাওক কৰ পৰা পানী তুলি আছে, কুৱাই না কি আছে। আৰু এতিয়া ৰুটিটো মাৰিলেও গোটেইকেইটাই খাই উঠি গৈ আছে। বাকী যি নহলেও চাহ কাপ, মেইন চাহ কাপ খালে কিবা এটা বেলেগ জোচ পায় আৰু। আৰু এতিয়া গৈ আছো এনেকে মজা মজা ৰাস্তা, ফালি চিৰি একদম বলক। আৰু এইপিনে গোলাঘাট 248 কিলোমিটাৰ, নাযাওঁ গোলাঘাট, আমি যাম জুনবিল মেলা। আৰু আমি আহিবলৈ ক্ষেত্ৰ ইয়াৰ পৰা জুনবিল মেলা বেছি দূৰ নহয়, 22 কিলোমিটাৰ মান। কিবা এটা ভাল লাগে এইফালৰ ৰাস্তাবিলাক, গাড়ী কম দামী হওক চলে কিবা এটা ভাল লাগে। ইয়াতে ইমান দূৰ আহিলেও বৰ নালাগে, যাই থাকো থাকোৱে লাগে। আৰু কাৰ্তিক ভাই পুৰা ফ্ৰী ৰাস্তা দেখি গাড়ী কেনেকে জোৰত যাব আৰু সেয়ে ভাবি আছে। আৰু ইপিনে আমি আহি পালোঁ জাগিৰত, জাগিৰদৰ পৰা লেফ্ট চাইড যদি এনেকে সোমাই যাওঁ ভকতগাঁও পাম। আৰু ভকতগাঁও এফালে আৰু জুনবিল মেলা, ৰেল গেট পাই গলো, ৰেলো যাব আৰু আমিও পাই যাম জুনবিল মেলা। তো ট্ৰেইন নে দিয়া মেৰে কত হোকা ৰেল বুলি ভাবিছিলো, হান ইঞ্জিনে দেখোন। বল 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 বল, আমি পড়বি মেলা 1 কিলোমিটার মান আগত আছে, একদম ইয়ার পরা মানুষ, এখানে গাড়ি বিলাক সব সব গাম হয়ে গেছে। যে পথারত পানি থাকে সেই পথারত এতিয়া গাড়ি সব গাড়ি গাড়ি গাড়ি, তার পর আর গাড়ি নিব নিদিয়ে, তো এতে গাড়ি বিলাক থই যাব লাগবে। পার্কিং করে দিলু 50 টাকা ললে, আর হেলমেট গাড়িতে রাখি দিছো। আর কি লোক পাই গলো, আমার একটা ডাঙর হাতি, তো বল গণেশ বাবাক চিনতি। সেই চকরিটো দেখি পবন দার কথা মনত পড়ি গল, রাখত চকরিটো সুতে যে পবন দার পেনত মুতা গেছিল। আর এইবিলাক মেলা বিলাক, আর ইপিনেও বাজার আছে, আর ইপিনে এখন মেন গেট, তো ইয়ার পর আরম্ভ করো আহক। ইফালে এখন বজাৰ আছে, এইখনত সোমাই চাও, ধুলা দেখোন দুনিয়াৰ। মেলাখনৰ এটা কোনাই ঘূৰা হোৱা নাই আৰু আছে গোটেই মেলাখন, বহুত ডাঙৰ হয়। ইফালে এইখন গোটেই কাপোৰৰে বজাৰ, এইবিলাক শাড়ী পাব আৰু মানে আৰু নাই কিবা কিনি বহুত কিবা কিবি আছে। 2 ঘণ্টা ঘূৰিবি ন আপুনি গোটেই মেলাখন শেষ কৰিব নোৱাৰে, ইমান বেছি ভিৰ। ইয়াৰ ট্ৰেডিচনেল ফুড মানে তেওঁলোকৰ যদি ট্ৰেডিচনেল খাদ্য খাব বিচাৰে সেইও পাব ইয়াত। ইপিনে চব এইবিলাক খাদ্যৰ ভাণ্ডাৰ, পুৰা মাংস পুৰা মাছ চব পাব। জাগাখিনি কিবা এটা বেলেগ গোন্ধ ওলাই আছে, কোনোবাই যদি মাংস পুৰিছে, কোনোবাই মাছ, কোনোবাই পলু কিবা কিবি। মানে আমি যিমানে ভালকে নবনাও ইহঁতে যিটো ট্ৰেডিচনেল ষ্টাইলত বনায় বহুত বেছি সোৱাদ। ইয়াতে অনলি এখনে নহয় বহুত কেইখন দোকান আছে, তিৱাসকলৰ আছে, বড়োসকলৰ আছে, মানে সকলোৰে ট্ৰেডিচনেল খাদ্য খাই চাব পাৰি ইয়াতে। ৰ'দ আৰু ধূলাৰ কাৰণে চব শেষ। ৰাতিপুৱা যিমান বেছি ঠাণ্ডা লাগি আছিলে এতিয়া সিমান বেছি গৰম লাগি গ'ল। ইয়াতে মানুহৰ ভিৰ চাওক না, এই আগলৈকে ভিৰ একদম। আৰু ইপিনে কিবা চম্বল বিখ্যাত মহৰ শিঙৰ ফণী, ফণীখন যে দেখিছে মহৰ শিঙেৰে বনোৱা হৈছে এই ফণীখন। বাপৰে, মহৰ শিঙত কাটি কাটি মহৰ শিঙেৰে তৈয়াৰ কৰা ফণী এইখন 200 টকা বোলে। মেলাখন ইমান বেছি ডাঙৰ, তাতে আৰু আনন্দ মেলা হৈছে, মানে মেলা ফ্ৰ মেক্স হৈ গৈছে। বাকী যিয়ে নহওক বস্তুবিলাক ভালে লাগিছে, কিন্তু দুই এটা বস্তুৰ দাম বহুত বেছি হৈছে। চলি যায় দিয়ক একদিন মেলা বুলি। ইফালৰ মেলাখনত সোমোৱা মানে অসম্ভৱ আছে, কিমান মানুহ চাওক না, ড্ৰোন আছে ৰবক, ড্ৰোনেদি চাওক। ঘুরি ফুরি বহুত বেশি ভোক লাগি গল, এতিয়া কিবা এটা খাই লও। মাছ পুরা আছে, আর এয়া নিচলা মাছ, এয়া পলু পোকা। আর এটা যে বস্তু দেখাইছিল আপোনালোকক মই, চান্দুবি ফেস্টিভেলত, এইটো ছাই মদ বুলি কোৱা হয়, মানে 101 বিধ বনৌষধ থাকে ইয়াতে, বহুত বেছি ভাল স্বাস্থ্যৰ কাৰণে। আর এই ছাই মদটো ইয়াতে বনোৱা হয়, এনেকে ওলাই পিনে এটা এনেকে জমা করে। এই ছাই মদ ইপিনে চাওক, ঘূৰণি বতাহ আহি গল, সব এনেকে ঘূৰাই ঘূৰাই উঠাই আছে, এইবিলাক এইয়া সব উঠে লৈ গল। ঘূৰণি বতাহৰ মাজত আছো, বাপৰে, শেষ শেষ। আও নীলা, ওরে নীলা নীলা, দাদা এতিয়া মাংসটো পুৰি আছে, দাদা ধুনীয়াকে বনাই দিব একদম। এই পুৰা মাংস ইয়াতে খোৱাৰ মজাটোৱে বেলেগ, কাৰণ এনভাইৰনমেণ্টৰ লগত মিলি যায় না গোটেইখিনি, ভাল লাগে কিবা এটা খাই পিনে। এতিয়া খাই লওঁ এইখিনি, সঁচাকে মেলাত খোৱা মজাটোৱে অলপ বেলেগ। চাবাৰে সময় নাই দেখোন কেনেকে খাই আছা,
হব দক এশ টকাত এশ দিন পিন্ধব পাৰিলে হল আৰু ৰাস্তা বোকা উঠি গেছি মানুহ খচাওতে খচাওতে আৰু এতিয়াও মানুহ আহি আছে মেলা চোৱা আৰু এনেকে বাইক থোৱা জাগা আহি পালো কিন্তু আমাৰ লগ দুজন আহি পোৱা নাই এতিয়া নেটৱৰ্ক নাপায় সিহঁতক বিচাৰি পোৱা নাই চাগে এই মেলাখনত দুপৰীয়াতকে গধূলিহে মানুহ বেছি হয় যোৱা মানুহতকে অহা মানুহ বেছি এতিয়া এই লাইন চাওক মানুহৰ শেষত এজনক বিচাৰি পালো আৰু ই কত গেল আহি পাব বাৰু সিও আৰু এইটোৱে আছিল জুনবিল মেলাৰ এটা সৰু ভিডিঅ' কেনেকুৱা পালে কমেণ্ট কৰি জনাব আৰু আজিৰ পৰাটো শেষে হল যাতে নেক্সট আপোনালোকে আহে যদি অহা নাই আৰু যিসকলে আহিছে গমেই পায় হেলমেটটো গাড়ীত বাচি গ'ল চুৰে নেন লাগ দে একদিন ইয়াৰ নিচি বাচা নিচি এটা দেখ বাই বাই।